কিছুমান মদাহী মাক দেউতাকৰ কাৰণেই ল'ৰা ছোৱালীৰ জীৱন ধ্বংস হয় আৰু সন্তানসমূহ বিপথে পৰিচালিত হ'বলৈ বাধ্য হয়। নমস্কাৰ সকলোকে, নমস্কাৰ জনাই আজি মোৰ ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ। আৰু আৰম্ভণিতে কওঁ, এটি অনুৰোধৰ ভিডিঅ' বনাবলৈ লৈছোঁ আজি, ভুল হ'লে ক্ষমা কৰিব আৰু কিহৰ ওপৰত ভিডিঅ'টো আজি হ'ব আৰম্ভণিতে আপোনালোকে নিশ্চয় গমেই পাইছে। আৰু হয়, কিছুমান মানে আজিৰ যুগত ক'বলৈ গ'লে বহুতেই মদ্যপান কৰে, চিন্তা চৰ্চা বা সমস্যাসমূহ বেছি হৈছে বুলি ভাবিয়েই মদ্যপান কৰিবলৈ লয়। আৰু সেই মদ্যপান কৰাৰ ফলত ঘৰৰ বাকী সদস্যাসকলৰ কি কি ক্ষতি সাধন হ'ব পাৰে সেই মদ্যপান কৰা ব্যক্তিজনে বুজি নাপায় বা অনুভৱ কৰিবলৈ চেষ্টা নকৰে। গতিকে আজি বিষয়বস্তুটো হৈছে মদ, নহয় জানো মদে কি নকৰে, মদে কি নকৰে আচলতে বহুত ডাঙৰ প্ৰশ্ন, যে সন্তানৰ ভৱিষ্যতটো কোনফালে ঢাল খাইছে নিজে জন্ম দিয়া পিতৃ মাতৃয়ে চিন্তা কৰিবলৈ এৰি দিয়ে। এখন ঘৰত যদি পিতৃজন মদাহী হয়, পিতৃয়ে যদি মদ্যপান কৰি ঘৰত অশান্তি সৃষ্টি কৰে, নাইবা কিছুমান এনেকুৱা পিতৃ দেখিবলৈ পোৱা যায় যে অকণমান মদৰ কাৰণে, মদ খাবৰ কাৰণে ঘৰলৈ আনি থোৱা, খাবলৈ আনি থোৱা, ৰাতি সন্তানে খাবলৈ আনি থোৱা চাউলখিনিও বিকি মদ খাই আহি ঘৰত অশান্তি সৃষ্টি কৰা উদাহৰণ বহুত আছে, বহুত দেখিবলৈ পোৱা যায়। বহিবলৈ আনি থোৱা চকী, টেবুল, টিভিৰ পৰা আদি কৰি ঘৰৰ সকলো সামগ্ৰী এফালৰ পৰা ধ্বংস কৰি যোৱা উদাহৰণো বহুত দেখিবলৈ পোৱা যায়। মাতৃয়ে অৰ্থাৎ পত্নীগৰাকীয়ে সন্তানৰ মুখলৈ চাই পেলাই ধৈৰ্য ধৰি পেলাই সংসাৰখন আগুৱাই নিয়ে আৰু সেই সন্তানে মাতৃগৰাকীৰ মুখলৈ চাই পেলাই তেওঁৰ ধৈৰ্য কষ্ট দেখি পেলাই পঢ়িবলৈ আগ্ৰহ কৰে মাকৰ, একমাত্ৰ মাকৰ মুখলৈ চাই। কিন্তু তাৰ বিপৰীতে যদি মাতৃগৰাকী মদাহী হ'বলৈ হয়, মদ খাবলৈ আৰম্ভ কৰে আৰু কাপোৰ কানিৰ পৰা আদি কৰি কথা কোৱা একো লাগ বান্ধ নোহোৱা হৈ যায়, তেনেস্থলত সেইখন ঘৰত জীয়াৰীগৰাকী নাইবা পুত্ৰ সন্তান কেনেদৰে জীৱনশৈলী কেনেকুৱা ধৰণৰ হ'ব পাৰে আপোনালোকে ভাবি চাইছেনে? আজি এগৰাকী মাতৃয়ে, এগৰাকী বুলি নহয় আজিকালি আচলতে বহুতেই খাবলৈ ধৰিছে, কিন্তু কিছুমানে কি কৰে, নিজক কণ্ট্ৰল কৰি চলে, কিন্তু কিছুমানে এনেকুৱাকৈ মদ্যপান কৰে আচলতে নিজক চিনি নাপায়। যিসকলে নিজক চিনি নাপায় যে মদ খালে কেনেকুৱা ৰূপ হয়, সেইসকলে আচলতে মদৰ পৰা আঁতৰি থকাটোৱেই ভাল বুলি মই ভাবোঁ। যিহেতু মদ খোৱাৰ পাছত মানুহৰ ৰূপটোৱে সলনি হৈ যায়, কিছুমানৰ অৱশ্যে গহীন হৈ থাকে, ধৰিব নোৱাৰে। আছিলে এগৰাকী ভণ্টীৰ কথা মই নাম উল্লেখ নকৰোঁ, যিহেতু নাম উল্লেখ কৰিবলৈ মানা আছে। আৰু ভণ্টীগৰাকীয়ে কৈছে যে যিহেতু তেওঁ ভুক্তভোগী আৰু ভুক্তভোগী কাৰণে তেওঁ মানে যাতে আগলৈ এনেকুৱা ধৰণৰ নহয়, মোৰ ভিডিঅ'টোৰ পৰা যদি কমেও 10গৰাকীমান তেনেকুৱা মদ খাবলৈ আৰম্ভ কৰা মহিলা যদি বন্ধ কৰি দিয়ে, তেনেহ'লে ল'ৰা ছোৱালীয়ে অন্তত মান সন্মানৰ পৰা ৰক্ষা পৰিব। এগৰাকী মাতৃ জীয়াৰী বিয়া ছোৱালীগৰাকী বিয়া দিলে আৰু বিয়া দিয়া ছোৱালীজনী এবাৰ অসুখ হ'ল, আৰু অসুখ যিহেতু বিয়া দিয়া ছোৱালীগৰাকী অসুখ আৰু ছোৱালী মানুহ বিয়া হোৱাৰ পাছত এখন ঘৰলৈ অন্য এখন ঘৰলৈ যোৱাৰ পাছত যিহেতু মাকলৈ খুব মনত পৰে, নহয়নে, মাকে দিয়া গৰম ভাত কেইটালৈ মনত পৰে আৰু মাকে অকণমান মূৰত হাত বুলাই দিলে কিজান তাই ভাল পাব, আৰাম পাব, সেয়া মনলৈ আহে, খুব মাকক মিছ কৰে। গতিকে সেই ভণ্টিগৰাকীয়ে যেতিয়া অসুখ হৈছিলে তেতিয়া মাকক মাতি পঠালে আৰু মাক আহিম বুলি ক'লে, আৰু সেই ছোৱালীগৰাকীয়ে কি হ'ল, ডক্তৰৰ ওচৰলৈ গ'ল আৰু যোনদিনা ডক্তৰৰ ওচৰলৈ গৈছে সেইদিনাই মাকে ফোন কৰিলে যে মই গৈ আছোঁ। তেতিয়া ভণ্টিজনীয়ে
ডক্তৰৰ ওচৰত খৰধৰকৈ দেখাই পেলে তাই লগুণে ভোকে ডক্তৰৰ ওচৰলৈ গৈছিলে, যিহেতু খালী পেটত যাবলগীয়া হৈছিলে। আৰু তাই টাউনত একো নোখোৱাকৈ খৰধৰকৈ ঘৰলৈ আহিলে। ঘৰলৈ অহাৰ পাছত মাকলৈ ফোন কৰিছে ৰাস্তাত আহি থাকোঁতে, বা মা আহি পালেহেনে, মাকে ক'লে অঁ পালোহি। তাৰপাছতে মা আহি পাই পেলাই চিধা তাই যিহেতু বহুত মানে মাক আহিছে এক্সাইটেড আৰু মাক আহিছে খুব মানে আগ্ৰহ, আহি পায়ে চিধা তাই ভাবিছে মায়ে চাগে আহি ভাত অকণমান বনাই থৈছে, যিহেতু ঘৰত কোনো নাছিলে, ঘৰৰ মানে তলা মাৰি থৈ যোৱা নাছিলে, আৰু যিহেতু মানে বনাই কৰি খাব খাই বৈ আৰাম কৰিব পৰাকৈ সকলো মানে দৰ্জা খোলা আছিলে। তাৰপাছতে তাই আহিলে, আহি পেলাই দেখিছে চিধা মাকক বিচাৰিছে, মাকে কি কৰিছে দেখিছে চুকেইটাত, বিচনা এখনৰ চুকেইটাত মানে কাপোৰৰ বেগ এটা দেখিছে। তাৰপাছত মাকক মানে বিচাৰিবলৈ ধৰিছে, মা মা ক'ত গ'ল। তাৰপিছতে অলপ দেৰি পিছত এঘণ্টা আধা ঘণ্টামানৰ পাছত মাকগৰাকী ওচৰৰে খুৰী এগৰাকী ঘৰৰ পৰা টলং ঘটংক ওলাই আহিছে। তাৰপাছতে টলং ঘটং ৰূপটো দেখি পেলাই ছোৱালীগৰাকীয়ে প্ৰশ্ন কৰিছে যে মাকক, মা আপুনি মদ ক'ত খালে। মাকে কৈছে মই মদ খোৱা নাই। মদ নাই খোৱা যদি আপোনাৰ এইটো ৰূপ কেনেকুৱা লাগিব পাৰে ছোৱালীগৰাকী, যে বেমাৰ যাতে মাকজনীক মাতিছে, মাকৰ অকণমান সঁহাৰি পালে যেন তাই অকণমান আৰাম পাব, এনেকৈ ভাবিছিলে। কিন্তু তাৰ বিপৰীতে তাই লাজে পাবলগীয়া হ'ল। তাৰ আন এগৰাকী মাতৃৰ বিষয়ে কওঁ এতিয়া। সেইগৰাকী মাতৃ হৈছে সন্তান দুটি, আৰু এটা ল'ৰা সন্তান আৰু এটি কইনা সন্তান। স্কুলত দিলে আৰু স্কুলো যায়। দেউতা কৰ্মসূত্ৰে বাহিৰত থাকে আৰু মাতৃগৰাকীয়ে কি কৰে, খুব লগৰ সমনীয়াৰ লগত ড্ৰিংকছ কৰে। আৰু ড্ৰিংকছ কৰি পেলাই ল'ৰা ছোৱালীয়ে ভাত খাইছে নে পানী খাইছে একো খবৰ নাই আৰু তেখেতৰ। খুব এনজয় কৰে, খুব মানে আৰু গুটখা এনেকুৱাবিলাক বস্তু খায়, আৰু খাইছে খাওক মোৰ ক'ব লগা একো নাই। কিন্তু সন্তান দুটিয়ে যথেষ্ট কষ্ট পাইছে। কষ্ট পাই পিনে কৈছে যে মায়ে মোক ভাত, আমি স্কুললৈ যাওঁ কিন্তু ভাত তেতিয়ালৈকে নহয়, মা শুই থাকে। আৰু স্কুলৰ পৰা আহি পাই মানে একো মানে মতলব নাই আৰু মানে মাতৃগৰাকী। এতিয়া মাতৃ বুলি ক'লে মমতাময়ী হয় নহয় জানো, ল'ৰা ছোৱালীয়ে কি খাইছে কি নাই খোৱা, স্কুলত গৈছে লঘোণে মোকে আছে নেকি, তেনেকুৱা বহু মানে চিন্তা চৰ্চা তেনেকুৱা সাধাৰণতে এগৰাকী মাতৃ। কিন্তু এই মদে যে টোটেলি ধ্বংস কৰি দিছে, আৰু এই ধ্বংস কৰি ধ্বংসৰ মূলতে হৈছে এই বদ অভ্যাসটো। যেতিয়া নেকি এগৰাকী মানুহে প্ৰথমতে নোখোৱা বস্তু এটা মুখত দিবলৈ আৰম্ভ কৰে আৰু অভ্যাসত পৰিণত হৈ যায়, তেতিয়া তেওঁ নাজানে, তেওঁতো ধ্বংস হয়েই, কিন্তু তেওঁৰ মানে সন্তানে কিমান কষ্ট পায় গম নাপায়। আৰু তেনেকেই ল'ৰা মানে সন্তান দুটি তেওঁলোকে ঘৰতে থৈ পেলাই লগৰ সমনীয়াৰ লগত শ্বপিং কৰিবলৈ গুচি যায়, আৰু ধৰক মানে গুচি যায় আৰু মানে কিবা কিবি তেওঁলোকৰ কামৰ অজুহাতত খুব এনজয় কৰে। কিন্তু ঘৰৰ সদস্যবিলাকে, আন আন সদস্যবিলাকে ভাল নাপায় আৰু কষ্টও পায় যথেষ্ট। আৰু পঢ়া শুনাৰ ক্ষেত্ৰতো ইমান চকু নিদিয়ে বোলে। সেয়াই তেনেকুৱা আৰু বহুতো আছে ঘটনা। কিছুমানৰ ঘৰত এইবিলাক লৈ হয়তো কাজিয়া হয়, কাজিয়া পেচালবিলাক হয়, আৰু কিছুমানৰ হয়তো মানে সকলো দেখি শুনিও মনে মনে থাকে, হয়নে নহয়। অকল যে পুৰুষেই যে মদ খাই পেলাই হুলস্থুল কৰে, পুৰুষৰ কাৰণে যে ঘৰ মদাহী পুৰুষৰ কাৰণে যে ঘৰ এখন ধ্বংস হয় তেনে নহয়। আচলতে এগৰাকী মদাহী মহিলাৰ কাৰণেও এখন সুন্দৰ সংসাৰ ধ্বংসস্তূপত পৰিণত হয় আচলতে। তাকেহে কিমানখিনি বুজাব পাৰিছোঁ নাজানো আৰু, তথাপিও কৈছোঁ যে এইবিলাক অভ্যাস আচলতে একেবাৰে এৰিব লাগে আৰু সকলোৱে প্ৰতিবাদ কৰিব লাগে। আৰু আচলতে নিজে যদি বুজি পায় তেতিয়াহে ভাল কথা, য'ত আনে দহজনে কৈ একো লাভ নাই, আচলতে নিজে বুজি পাব লাগিব। মই কোৱাৰ আচলতে কথা এটাই মোৰ মানে সহ্য নহ'ল আৰু চকুৰ আগত দেখোঁ, আৰু বিশেষকৈ মই মোৰ কথা কওঁ, এগৰাকী লেডিজ আচলতে তেওঁৰো এটা মানে ল'ৰা সন্তান আছে আৰু ক্লাছ 7ত পঢ়ে, আৰু তেওঁ মানে এটা কামৰ কাৰণে, তেওঁক মই যিটো কাম কৰি দিছিলে সেই কামটোৰ কাৰণে মই তেওঁক ধুনীয়াকৈ খোৱালোঁ বোৱালোঁ, ধুনীয়াকৈ খুৱাইছোঁ আৰু সন্তুষ্টকৈ। কিন্তু তেওঁ সন্তুষ্ট সেই খোৱা বোৱাত মানে নহয়, তেওঁ সন্তুষ্ট মানে হ'ব তেতিয়াহে, তেতিয়া মানে এটা বিয়েৰ খোৱাব কাৰণে দেই।
নাম নকওঁ মই, মোক মানে বাৰে প্ৰতি মানে তেওঁ কৈছে যে হেৰি গুগল পে' এটা কৰি দিয়া আৰু মোক মানে হেৰি এটা বিয়েৰ খাবৰ কাৰণে দিয়া। বিয়েৰটো আচলতে কোনো বেয়া বস্তু নহয়, তথাপিও মই মদত মানে পইচা দি বিয়াত বেয়া পাওঁ সঁচা কথা ক'ব গ'লে, তেনেকেই তেনেকুৱা কথা আৰু, মদত পইচা দি মই একেবাৰে বেয়া পাওঁ। তেনেকৈ মানে কিছুমান লেডিজ আছে মানে মানুহক মদ খুজি বিয়াত ভাল পায়, এই মদ অকণমান খুৱাই দে কামটো কৰি দিম এনেকুৱা ধৰণৰ, এনেকুৱা ধৰণৰ আচলতে হ'ব নালাগে। যাৰ যি অভ্যাস তথাপিও যাতে অনিষ্ট কাৰো নহওক তাৰ বাবেহে মই কথাখিনি কৈ আছোঁ, সেয়াই আৰু। আচলতে মাতৃ বুলি ক'লে সন্তানৰ আটাইতকৈ প্ৰিয় মাতৃগৰাকী নহয় জানো পিতৃ আৰু মাতৃ ভগৱান স্বৰূপ। গতিকে সাংঘাতিক ধৰণৰ এটা কষ্ট পায় যেতিয়া মাকগৰাকীয়ে মদ খাই বিচনাত পৰি থাকে, যেতিয়া আন সমাজৰ আন দহজনৰ পৰা মাকৰ বিষয়ে যেতিয়া দুই এষাৰ কথা শুনিবলৈ পায়, বৰ কষ্ট পায় সন্তানে। জীৱনত মানে আগবাঢ়ি যাবলৈ বৰ কষ্ট হয়, যথেষ্ট সাংঘাতিক ধৰণৰ কষ্ট হয়। মাকে আঁত ধৰিলেহে ল'ৰা ছোৱালী আগুৱাই যাব পাৰে। অঁ এনেকুৱা উদাহৰণ বহুত আছে, বহুত মানে খুব কম আছে আৰু, মানে ক'ৰবাত হাজাৰ মানে দুখ কষ্টৰ মাজত মদাহী পিতৃয়ে খাবলৈ অনা চাউলখিনি যেনেকৈ দোকানত বিক্ৰী কৰি পেলাই কাৰোবাক দি পেলাই মদটোপা খাই আহি আকৌ ঘৰ হুলস্থুল কৰে, মমৰ পোহৰতো কিতাপ পঢ়ি পেলাই পাছ কৰা ল'ৰা ছোৱালী বহুত আছে, মানে তেওঁলোকৰ ধৈৰ্য মানে বহুত বুলি ক'ব লাগিব, কিন্তু কিছুমানৰ ধৈৰ্য শক্তিটো একেবাৰে কম থাকে, তেওঁলোকৰ কাৰণে প্ৰব্লেম হয় আৰু, বহুতখিনিয়ে প্ৰব্লেম হয়, যথেষ্ট ক্ষতি হয়। সেয়েহে আহ্বান জনাইছোঁ যাতে মই বাস্তৱ ঘটনা মানে বাস্তৱ এইবিলাক যিবিলাক মই কৈ আছোঁ এইবিলাক কিছুমান মোৰ চকুৰ আগত দেখা ঘটনা আৰু কিছুমান মোক ধৰক কৈছে, কয়ো এনেকৈ আলোচনাও হয় আৰু কয়ো যে যিহেতু মোৰ এটা চেনেল আছে, চেনেলটো আছে বুলি যিহেতু দুই এগৰাকী গম পায় খুব কমকৈ হ'লেও, তেনে সেইটো সেইকাৰণে আচলতে ভিডিঅ' এটা বনোৱা যাওক মানে তোমাৰ ভিডিঅ'ৰ জৰিয়তে তুমি জনাই দিয়া, যাতে কোনোবা উপকৃত হয়, কোনোবা সন্তান যাতে উপকৃত হয়, বুজি পায় যাতে, তাৰ বাবে নাজানো কিমানখিনি বুজাব চেষ্টা কৰিছোঁ, তথাপিও এটাই কম যথেষ্ট কষ্ট হয় সন্তানসকলৰ। সেয়েহে মোৰ ভিডিঅ'টো বনোৱাৰ উদ্দেশ্য এটাই, আচলতে বনাম বুলি কেতিয়াও ভবা নাছিলোঁ, বনাবলগীয়া হ'ল আৰু ময়ো ভাবিলোঁ যে হয় বনাই দিওঁ, অকণমান হ'লেও যাতে পজিটিভ কিবা এটা পায় মানুহে, গতিকে সেয়াই আৰু, যাতে আৰু তেনেকুৱা কোনেও কোনো সন্তানে মাক দেউতাকৰ পৰা অপমান পাবলগীয়া নহয়, তাৰ বাবে সকলোৱে সজাগ হ'ব লাগে, ভালদৰে থাকিব লাগে আৰু নিজৰ বিয়া দিয়া ছোৱালীজনী ঘৰত যাতে একো অপায় অমংগল নহয়, অশান্তি সৃষ্টি নহয় নিজৰ ছোৱালীজনী, তাৰ বাবে মাক দেউতাকে সদায় লক্ষ্য কৰিব লাগে আৰু সদায় সাৱধানতাৰে চলিব লাগে। যিহেতু আজিকালি বিয়া দিয়াৰ পাছতে ছোৱালীবোৰ মৃত্যুমুখত পৰিবলৈ লৈছে সকলোৱে জানে, তাৰ পাছতো কিছুমান যদিও মৃত্যু নহয় তথাপিও বহুত যন্ত্ৰণা ছটফটাই থাকে, বহুত সমস্যাৰ পৰা তেওঁলোকে সমস্যাৰ মাজত সোমাই থাকে, কাকো কেতিয়াও খুলি ক'ব নোৱাৰে, নহয়নে? তেনেকৈ তেওঁলোকে আগবাঢ়ি লৈ যায় সংসাৰখন বহু কষ্ট যন্ত্ৰণাৰ মাজত। গতিকে সেয়াই আছিলে মোৰ ভিডিঅ'টো, যদি কিবা ভুল হ'ল তেনেহ'লে আঙুলিয়াই দিব, আৰু যে কিছুমান সন্তান সঁচাকৈয়ে জেদি হৈ যায় মাক দেউতাকৰ কাৰণে, হয়নে? যে মদ এটা সঁচাকৈ বহুত ধ্বংসকাৰী বস্তু, মদে অকল ঘৰ সংসাৰ নিজকে শেষ কৰি দিয়ে, মদে মানুহক খায়, মানুহে মদক নাখায় আচলতে, মদেহে মানুহক খাই পেলায় আৰু সেই মদ খোৱা মানুহজনটো নিজে ধ্বংস হয় নিজৰ ঘৰৰ সংসাৰ, পত্নী, ল'ৰা ছোৱালী, বা কিছুমান কৈছোঁ সেয়া মাইকী মানুহে মদ খোৱাটো আচলতে শোভা নাপায়, মই আচলতে ভাল নাপাওঁ আৰু বৰ অশান্তিকৰ, মানে কিছুমান আছে মহিলা বৰ গহীন গম্ভীৰ, তেওঁলোকে অকণমান খায় কিন্তু কণ্ট্ৰলত থাকে, কিছুমান আছে একদম দুৰ্বল দুৰ্বল শ্ৰেণী, মানে কি বুলি ক'ম আৰু দুৰ্বল শ্ৰেণী এইটো কৈছোঁ মানে নিজক কণ্ট্ৰল কৰিব নোৱাৰে, মানে মদ যে খাইছে ধৰা পেলাই দিয়ে আৰু, কি কয় মুখেৰে কাক কেনেকৈ কয় একো গমেই নাপায় তেওঁলোকে আচলতে, গতিকে তেনেকুৱা হ'ব নালাগে। আৰু সেয়াই আজি আছিলে, এইটো মোৰ বাস্তৱ কাহিনী, বাস্তৱ ঘটনা, সঁচা ঘটনা, গতিকে কিমান এটা অন্তৰত দুখ পাব লাগিব, কিমান সমস্যা পাব লাগিব, ব্ৰেইনত কিমান মানে কষ্ট পাব লাগিব
কষ্ট পালেহে এনেকৈ ক'ব পাৰে যে বা তুমি এইটো ভিডিঅ' বনোৱা, মোৰ লগত এনেকুৱা এনেকুৱা হৈছে, মই কষ্ট পাই পাই মই মানে ইমান সহ্যসীমা কেতিয়াবা বাহিৰ হৈ যায়, মই নিজকে চামনে, নিজৰ সংসাৰ চামনে, মোৰ এনেকুৱা ধৰণৰ কথাখিনি শুনি ল'ব। যিহেতু তানে আচলতে নিজৰ পিতৃ মাতৃক বেয়াকৈ গালি গালাজ কৰিবলৈ নিবিচাৰে, আচলতে বাধ্য হয়, হয় জানো, যদি কথা একেটা কথাকে কৈ থাকে কৈ থাকে, নিজৰ বন্ধু বান্ধৱৰ পৰা যদি মা তোমাৰ মায়ে এনেকৈ কৈছে তেনেকৈ কৈছে, তোমাৰ মায়ে মদহে খায়, এনেকৈ যদি ক'বলৈ আৰম্ভ কৰে নিশ্চয় খং উঠিব আৰু অপমান পাব। কোনো সন্তানে নিবিচাৰে যে অপমান পোৱাটো, সকলোৰে নিজৰ নিজৰ ছেল্ফ ৰেচপেক্ট আছে, নহয় জানো। গতিকে সেয়ে আৰু মাক দেউতাকক আচলতে গালি নাপাৰে প্ৰকৃততে, সেই মদাহী যিটো ৰূপ সেই ৰূপটোকহে গালি পাৰে, যাতে অকণমান ভাল হয় নেকি, ঘৰখন ভাল হ'ব নেকি, এনেকৈ ভাবি পেলাইহে কয় আচলতে। গতিকে সেয়া নিজৰ ঘৰখনৰ কথা, নিজৰ ল'ৰা ছোৱালীৰ কথা, নিজৰ নিজেই জন্ম দিয়া মাতৃ পিতৃ মাতৃয়ে চিন্তা কৰাটো উচিত, তেহে সমাজখন ভাল হ'ব, নহয় জানো। তাকে মোৰ আজি ভিডিঅ'টো বনোৱাৰ মূল উদ্দেশ্য এটাই, যাতে মদ্যপান যিকোনো বস্তুৱেই অত্যাধিকটো বেয়া স্বাস্থ্যৰ কাৰণে যিহেতু হানিকাৰক হয়, গতিকে মদটো খোৱাটো অকণমান কমকৈ খাব লাগে, আৰু য'ত অশান্তি হয় যিটো বস্তু কৰিলে বেয়া হয় সেই বস্তুটো জানি শুনি ভুল কেতিয়াও কৰি থাকিব নালাগে, নহ'লে হিতে বিপৰীত হয়। সেয়াহে কিবা যদি ভুলকৈ ক'লোঁ তেন্তে মাফ কৰি দিব, নাজানো মই আজি কি কৈছোঁ, এনেকুৱা ভিডিঅ' বনোৱা মোৰ কেতিয়াও অভ্যাসেই নাছিলে, আজি ফাৰ্ষ্ট টাইম বনাইছোঁ এনেকুৱা ভিডিঅ', আৰু কথাবোৰ আচলতে কওঁতেও মোক কেনেকৈ কৈছোঁ মই একো গম পোৱা নাই, কৈ কৈছোঁ মই পাছতহে চাম, আৰু যি হওক যি নহওক মই আজি ভিডিঅ'টো আপলোড কৰিম। যদি ভাল লাগে আপোনালোকে শ্বেয়াৰ কৰিব, লাইক কৰিব, এটা কমেণ্ট কৰিব, ভুলকৈ কৈছোঁ যদিও, যদি ভুল হৈছে তেনেহ'লে কমেণ্টত কৈ দিব, মোক বুজাই দিব, আৰু যদিহে মোৰ কথাখিনি ভাল লাগিছে তেনেহ'লে এটা সুন্দৰ কমেণ্ট কৰিব। আৰু সকলো পিতৃ মাতৃ সুখত থাকক, ভালে থাকক, সন্তান সকলো সন্তান ভালে থাকক, তাকে কামনা কৰিছোঁ। আৰু আকৌ নতুন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি মোৰ এই ভিডিঅ'টোৰ পৰা বিদায় মাগিছোঁ। গতিকে বাই বাই, সকলো ভালে থাকক, সুখলে থাকক।